নমস্কাৰ, ইউটিউব চেনেল জোনাক ষ্টাৰ্টিং ফালে মই অপূৰ্বই আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু দিবলৈ হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু এই খবৰ সেইসকলৰ বাবে যিসকলে ইগনো কে কেহেন্দিক বা গুৱাহাটী ইউনিভাৰ্চিটি বা ডিব্ৰুগড় ইউনিভাৰ্চিটি অফ পেনডিষ্টেন্সত তেওঁলোকে ডিগ্ৰী ডিপ্ল'মা লৈছিলে তেওঁলোকৰ বাবে। কাৰণ কিছুদিনৰ আগতে যি পদ ওলাইছিলে হাইস্কুলৰ পদসমূহ, সেই পদসমূহত শিক্ষকৰ পদসমূহত এপ্লাই কৰিব পৰা নাছিলে, অৰ্থাৎ অফ কেম্পাছ হিচাপে, আৰু তেওঁ অফ কেম্পাছক গুৰুত্ব দিয়া নাছিলে। কিন্তু আজি এখন এডামদম প্ৰকাশ কৰিছে আৰু এই এডামদমখনত তাৰ সপক্ষে ৰিজাল্ট আহিছে। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি চেনেলটোত আপুনি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, আৰু যদি ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু বন্ধুসকল, এই খবৰটোত স্পষ্টকৈ উল্লেখ কৰিছে যে এডামদমখনত যে কে কে হেন্দিক হওক, আইডল হওক, বা ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি হওক, বা ডিষ্টেন্স এডুকেশ্যন ডিব্ৰুগড় হওক, ইয়াত ডিগ্ৰী ডিপ্ল'মা অৰ্থাৎ যিখিনি লৈছে তেওঁলোকৰ সকলোৰে এই ডিগ্ৰী বৈধতা হ'ব, অৰ্থাৎ তেওঁলোকেও এপ্লাই কৰিব পাৰিব। অৰ্থাৎ ইয়াত এটা বাক্য ধুনীয়াকৈ লিখিছে যে দ্য ডিগ্ৰী ইছ্যু বাই ODL অফ আসাম কেন বি কনচিডাৰ্ড এজ এ ভেলিড ছাবজেক্ট। অৰ্থাৎ ইয়াতে লিখিলে যে ODLত যি ডিগ্ৰী লৈছে তেওঁলোকৰ এটা ভেলিড হ'ব তেওঁ লিখিছে। টু ফুলফিলমেণ্ট অফ দ্য ৰিকুৱাৰমেণ্ট অফ অবটেইনিং ভেলিড ৰিকগনাইজ বাই চাৰ্চ ইনষ্টিটিউশ্যন ফ্ৰম UGC অফ দি DEC। অৰ্থাৎ এই গোটেই যিটো কোৰ্চ হ'ব সেই ইনষ্টিটিউটে যিটো ইনষ্টিটিউটে দিব তাক কিন্তু UGC বা DEC তাক কিন্তু ৰিকগনাইজ হ'ব কৰা হ'ব লাগিব। এজ এ কেচ মে বি এজ পাৰ দ্য নৰ্মছ অফ UGC নটিফিকেশ্যন অন স্পেচিফিক অফ ডিগ্ৰী ৰিলেটিং টু ছাবজেক্ট এণ্ড কোৰ্চ। অৰ্থাৎ ইয়াত স্পষ্টকৈ লিখাই হ'ল যে তেওঁলোকেও এপ্লাই কৰিব পাৰিব, অৰ্থাৎ এতিয়াৰ পৰা অফ কেম্পাছ হিচাপে কোনো ইয়াত বাধা নাথাকিব। গতিকে এই কথাটো আপোনালোকক জনালোঁ, গতিকে শেষলৈকে সবৰ বাবে ধন্যবাদ জনালোঁ আৰু আপোনালোকে পাৰিলে শ্বেয়াৰ কৰিব।